যোৱাকালি এটা অসমবাসীৰ কাৰণে অত্যন্ত আমাৰ ভাল খবৰ যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যোৱাকালি বিপ্লৱ দেৱ শৰ্মাৰ যি প্ৰতিবেদন আছিলে সেই প্ৰতিবেদন তেওঁ ৰাজহুৱা কৰিছে আৰু এই প্ৰতিবেদনখন আমাৰ প্ৰত্যেকজন অসমীয়াই এতিয়া চাব পাৰিব কিয়নো এই প্ৰতিবেদনখন আমাৰ অসম চুক্তিৰ যি ৱেবছাইট এই ৱেবছাইটত এতিয়া উপলব্ধ হ'ব আমি সকলোৱে এটা ধাৰণা কৰিছিলে যে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী কৰ্মপটু মুখ্যমন্ত্ৰী যিজন মুখ্যমন্ত্ৰী অসমক হাৰে সময়ে যে ভাল পায় অসমৰ কথাই ভাবে অনি 24 ঘণ্টা সেইজন মুখ্যমন্ত্ৰীৰ তত্ত্বাৱধানত অসম চুক্তি ৰূপায়ণৰ ক্ষেত্ৰত যে তেখেতে বিশেষ ভূমিকা পালন কৰিব সেইটো সকলোৱে ধাৰণা কৰিব পাৰিছিলে আৰু অসমবাসীয় তেওঁৰ ওপৰত সেই বিশ্বাসটো আছিলে আৰু সেইটো কাৰণে বিগত সময়ছোৱাত বৰ্তমান আৰু ভৱিষ্যতেও ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অসমবাসীয়ে ভাল পায় আৰু ভাল পাই যাব আৰু যোৱাকালি যিটো ঐতিহাসিক যিটো তেওঁ এটা তেওঁ যি ৰাজহুৱা যি কৰিলে বিপ্লৱ দেৱ শৰ্মাৰ প্ৰতিবেদন এইটো নিশ্চয়কৈ প্ৰত্যেকজন অসমীয়াক কালি যথেষ্ট উৎসাহিত কৰিছে আৰু নিশ্চয়কৈ যি আজি তেওঁ যিটো আছুৰ লগত যিটো বৈঠকৰ কথা কৈছে অহা 25 ছেপ্টেম্বৰত সেই বৈঠকখন কেন্দ্ৰীয় চৰকাৰৰ লগত হোৱাৰ কথা তেওঁ কৈছে আৰু নিশ্চয়কৈ কেন্দ্ৰীয় চৰকাৰৰ হাতত যিখিনি আছে বা ৰাজ্য চৰকাৰৰ হাতত যিখিনি আছে ছেপাৰেট ছেপাৰেটকৈ সেই গোটেইখিনি কথা যিখিনি ৰাজ্য চৰকাৰৰ আঁতৰত থাকিব যেনেকৈ ৰাজ্য চৰকাৰৰ ভাষা আমাৰ ভূমিৰ অধিকাৰ এই গোটেইখিনি কথা ৰাজ্য চৰকাৰে চাব কেন্দ্ৰ চৰকাৰৰ অধীনত যিখিনি কাম থাকিব সেইখিনি কেন্দ্ৰ চৰকাৰে চাব চ' এই কথাখিনি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কালি স্পষ্টতাৰে কৈছে আৰু নিশ্চয়কৈ অসমৰ ইতিহাসত এটা কালি এটা নতুন এটা অধ্যায় সংযোজন হোৱা বুলি আমি ক'ব পাৰোঁ আৰু যি আমাৰ বিজেপি চৰকাৰৰ দিনতে আপোনালোকে জানে যে আমাৰ অসম চুক্তি ৰূপায়ণৰ কাৰণে কাম আৰম্ভ হৈছিলে এটা পাৰ্মানেণ্ট অফিচো বনোৱা হৈছিলে অসম চুক্তি ৰূপায়ণৰ এটা ডিপাৰ্টমেণ্ট এটা গঠন কৰা হৈছিলে আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যোৱাকালি যিটো ঘোষণা কৰিলে এই ঘোষণাৰে আমাৰ প্ৰত্যেকজন অসমৰ প্ৰত্যেকজন ৰাইজৰ মাজত এটা আশাৰ বৰণি কিয়নো আমাৰ প্ৰকৃতাৰ্থত আমি অসমীয়াই বৃহত্তৰ অসমীয়া জাতিটোৱে সুৰক্ষিত হ'ব লাগিব ভৱিষ্যত সুৰক্ষিত হ'ব লাগিব আৰু সেইটো কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে পদক্ষেপ গ্ৰহণ কৰিছে আমাৰ অসমৰ চুবুৰীয়া বহুকেইখন দেশ আছে আৰু বহুবিলাক শত্ৰু দেশো আছে ভাৰতবৰ্ষৰ লগত সেই দেশবিলাকৰ লগত অসমে সীমা শ্বেয়াৰ কৰে তাৰ পৰিপ্ৰেক্ষিতত বৃহত্তৰ অসমীয়া জাতিটো সুৰক্ষিত কৰাটো অত্যন্ত প্ৰয়োজন আছিলে আৰু সেইটো কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এটা যুগান্তকাৰী পদক্ষেপ যোৱাকালি গ্ৰহণ কৰিছে আৰু তাক আমি সকলোৱে ৱেলকাম জনাইছোঁ আৰু মই ভাবোঁ যে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বতে এই গোটেইখিনি কথা অসম চুক্তিৰ ৰূপায়ণৰ যিখিনি দফাই দফাই যিবিলাক বিবেচনা কৰাৰ কথা আছিলে সেইখিনি তেওঁৰ দিনতে সম্ভৱ হ'ব নিশ্চয়কৈ এই ৰিজাৰ্ভেশ্যনটো অত্যন্ত দৰকাৰ আৰু এটা জাতি বৃহত্তৰ অসমীয়া জাতিটোত এই জাতিটোৱে যদি আগবাঢ়িব লগা হয় আৰু অসমখনক সুৰক্ষিত কৰিব লগা হয় সকলো প্ৰকাৰে তাত পলিটিকেল ৰিজাৰ্ভেশ্যনটো চিট ৰিজাৰ্ভেশ্যন অত্যন্ত দৰকাৰ তেতিয়াহে আমি জনপ্ৰতিনিধিসকলে প্ৰকৃতাৰ্থত বৃহত্তৰ অসমীয়া জাতিটোৰ হকে কাম কৰা জনপ্ৰতিনিধি আমি পাব পাৰোঁ আৰু সেই ক্ষেত্ৰত এই বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় যিটো পলিটিকেলি যিটো ৰিজাৰ্ভেশ্যনৰ কথা আহিব বিধানসভাৰ নিৰ্বাচনৰ সময়ত চ' সেইটোৱে নিশ্চয়কৈ আগন্তুক দিনবিলাকত অসমীয়া জাতিটো বৃহত্তৰ অসমীয়া জাতিটোৰ স্বাৰ্থৰ হকে কাম কৰাৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰিব অসমৰ হকে কাম কৰাৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰিব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ